চকুর পলকতে অবুজ হাত পোহরর সকা মকাত নীলা যাদ খুঁধিম তোমাকে সিনা কিল মিলিম সপোনে হয় সাদ রোদ উঠা বাতেরে জীবন বিচারি মরু মায়া গসকি আঘাত খাবতি মরিচিকা জীবনত ঘাততে মরিচিকা আপোনার মাজতে মরিচিকা জীবনত ঘাততে মরিচিকা আপোনার মাজতে মরিচিকা জীবনত ঘাততে মরিচিকা কোলাহল রঙেরে কথাবোৰ বৰ বেয়া হৈছে দাদা আপোনাক ভাল পাওঁ কাৰণেহে কৈছোঁ ওচৰ চুবুৰীয়া বাইদেউ কথা বৰ বেয়াকৈ কয় আৰু খুব বেয়া মানুহ হ'লেও মই যে চুৰ ডকাইত হ'ব নোৱাৰোঁ সেইটো তুমি ভালকৈ জানা জানো আৰু আশা কৰোঁ মই যাতে কেতিয়াও তোমাৰ ওচৰলৈ পুলিচ হৈ আহিবলগীয়া নহয় তাৰমানে তুমি মোক ধমক দিছা তোমাৰ কপাল ভাল যে ইমানৰ পাছত মই ধমকহে দিছোঁ মাৰি যে পেলোৱা নাই মই আহিলো তোমাৰ যাবৰ হলে নেকি আজি অৱশ্যে অফিচ মই অলপ দেৰিকৈ যাম অফিচাৰক কৈ আহিছোঁ সেইকাৰণে চাগে মই অফিচ যোৱা আৰু তুমি ওলাই যোৱা সময়টো আজি নিমিলিব ভাত খাই যোৱা নালাগে মই বাহিৰতে খাই ল'ম কেতিয়া আহিবা ক'ব নোৱাৰো দুভাগ ৰাতি হ'ব পাৰে এক মিনিট কোনে থবলৈ আহিব অমলানে চোৱা বেদান্ত মই তোমাক আগতেও বহুতবাৰ কৈছোঁ আৰু এতিয়াও কওঁ যে মোৰ পাৰ্চনেল লাইফত তুমি কেতিয়াও এণ্টাৰফেয়াৰ নকৰিবা আৰু ময়ো নকৰোঁ মোৰ দৰে ৰাতি ওলাই যোৱা পাৰ্টি কৰা আৰু ঘৰত আহি শুই থাকা এইবোৰ কৰিবলৈতো মই তোমাক কেতিয়াও মানা কৰা নাই ৰিম্পি তোমাক মই বিয়া কৰাইছোঁ এখন সংসাৰ পাতিবলৈ বজাৰ পাতিবলৈ নহয় তুমি এতিয়া যিখন বজাৰত চলাফুৰা কৰি আছা সেইখনত মই কেতিয়াও আন পুৰুষৰ দৰে একো কিনিবলৈ যোৱা নাই আৰু তোমাৰ দৰে নিজকে বেচিবলৈ যোৱা নাই মাইণ্ড ইয়োৰ লেংগুৱেজ বেদান্ত জানো তুমি ইংলিছ মিডিয়ামত পঢ়া ছোৱালী গতিকে তোমাৰ লাইফষ্টাইলত এটা স্বাভাৱিক আছে কিন্তু ৰিম্পি স্বাভাৱিকবোৰৰো লাজ আছে সন্মানবোধ আছে সেইখিনিতো যিকোনো মিডিয়ামৰ স্কুলতে শিকায় তোমাক বা কিয় নিশিকালে হেল্ল' আচ্ছা ঠিক আছে ৰবা মই গৈ আছোঁ ৰিম্পি মই যদি তোমাক কিবা কষ্ট দিছোঁ সেই কষ্ট লাঘৱ কৰিবলৈ মই চেষ্টা কৰিম কেৱল নিজকে এনেকৈ বজৰুৱা কৰি নেপেলাবা আমাৰ সংসাৰখন আনৰ হাঁহি আঁতৰ পাত্ৰ কৰি নেপেলাবা প্লিজ কোনে হাঁহিছে কোনে কান্দিছে সেইবোৰ চাই থাকিবলৈ মোৰ হাতত একেবাৰে সময় নাই যাৰ হাতত সময় আছে তেওঁ হিচাপ কৰি থাকিলেই হ'ল কোনে কিমান হাঁহিছে আৰু কোনে কিমান কান্দিছে দাদা
কাপড়খিনি ধুই হল আর আছে যদি দিয়ক ধুই পেলাও লাহে লাহে ঘরখনকে ধুব লাগিব ৰ লেতেৰা হৈছে বহুত লেতেৰা হৈছে মই আই পি এছ ৰ পাৰ্টি কৰিবি বন্ধুৰ লগত 500 টকা আজিকালি 500 টকা দি কি পাৰ্টি হয় বা চাকৰিত জইন কৰিছোহে দৰমহা পোৱাই নাই নহয় হ'ব দে এনেও তই নিদিও মই জানো কাৰণ পুলিচে পইচা ল'বহে জানে দিব নাজানে বাজে কথা নকবি পইচা দিয়ালোৱা কৰিবলৈ মই পুলিচৰ ড্ৰেছযোৰ পিন্ধা নাই নহয় ঠিক আছে হ'ব দে মই জানো সৰুৰে পৰা তোৰ সততা আৰু নিষ্ঠাৰ কাহিনী দেখিছো আৰু শুনিছো কিন্তু মই তোক এটা কথাত বিৰাট বেয়া পাইছো কি বেয়া পালি মোক মই তোক সেই মানুহজনক কোনোদিনে দেখা নাই ইনফেক্ট সেই মানুহজনেও মোক কোনোদিনে দেখা নাই তই আগৰে পৰা তোৰ পাৰ্চনেল লাইফটোক সদায় আনৰ পৰা লুকুৱাই ৰাখিছ তথাপিও কওঁ তই সেই মানুহজনক এনে ৰেহাই দিব নালাগিছিলে বা আৰে এতিয়াতো তোৰ এটা আইডেণ্টিটি আছে তোৰ ক্ষমতা আছে তই তাক যি মন যায় তাকেই কৰিব পাৰ আৰু একো কৰিব নোখুজিলেও তইতো তাক পাহৰি থাকিব পাৰ অতীতটোক পাহৰি আকৌ নতুনকৈ জীৱনটো আৰম্ভ কৰিব পাৰ জীৱনটোতো নতুনকৈ লৈছোৱেই কিন্তু সেই জীৱনটোৰ কোনোবা এটা কোণত বেদান্ত থিয় হৈ থকা নাই জানো তইনো বাৰু তাৰ কথা কিয় বাৰে বাৰে ভাবি থাকিব লাগে তাৰ নিচিনা এটা ঠগ লম্ফট মই হ'লে তাক গুলিয়াই মাৰিলোহেঁতেন ভাইটি যাক তই আজিলৈকে দেখা নাই জনা নাই চিনা নাই সেইজন মানুহক ইমান বেছি বেয়াকৈ গালি পাৰিব নাপায় চিনিবলৈ কি বাকী আছে দেখোন তোৰ লগত তেওঁ মোৰ লগত যি কৰিছিল মাকক জীয়াই ৰাখিবলৈ কৰিছিল মাকৰ মন ভাল লগাবলৈ কৰিছিল পৰিৱেশ পৰিস্থিতিয়ে বহুতকে বহু কিবা কিবি কৰিবলৈ বাধ্য কৰায় তাৰমানে এইটো নহয় যে তেওঁ বেয়া মানুহ কিমান হ'ল 400 টকা লোৱা খুচুৰা পাব ৰ'ব দাদা অঁ আপোনাৰ কোনোবা ভায়েক চায়েক আছে নেকি বাৰু নাইতো তেনেহ'লে বৌক যে সদায় এজন মানুহৰ লগত ওলাই যোৱা দেখোঁ কোননো তেওঁ মই চিনি নাপাওঁ মোৰ পৰিবাৰেহে চিনি পায় কওকচোন নহয় মানে আপোনাৰ ঘৰলৈ সদায় সদায় এজন আলহী হোৱা দেখোঁ আপোনাৰ পৰিবাৰৰ লগত সদায় ওলাই যোৱাও দেখোঁ কোন হয় হে তেওঁ নহয় নহয় আপোনাৰ সেই ভাই বন্ধু আপোনাৰ ঘৰলৈও বহুত আলহী অহা দেখোঁ চৌধুৰীদা মই কিন্তু কেতিয়াও জানিবলৈ ইচ্ছা কৰা নাই তেওঁলোক আপোনাৰ কোন হয় ভাই বন্ধু নে আন কোনোবা দাদা দাদা কিবা হ'ল নেকি একো নাই হোৱা বাহিৰৰ ঘাঁ নাইকিয়া কৰিবলৈ বহুত মলম আছে কিন্তু ভিতৰৰ ঘাঁ সহজতে নুশুকায়ো মলমো নাই দাদা চালক
দাদা হাতখনত কি হল কাটিছে ইয়ে কিহে কাটিলে দাদা গ্লাছে কেনেকৈ খং উঠিল কাটি গ'ল আপোনাৰ ইমান খং উঠিল কিয় চিনেমাখন চাইছিল বুঝছ বৰ বেয়া চিনেমা অশ্লীল মলম চলম কিবা লগাইছে নে নাই লগাইছো ভাল পাইছো এইবোৰ ঘাঁহ শুকাই যায় বুঝছ বাহিৰৰ ঘাঁহ নাইকিয়া কৰিবলৈ বহুত মলম আছে কিন্তু ভিতৰৰ ঘাঁহ সহজতে নুশুকায়ো মলমো নাই ইয়াতে বগৰাই লৈ নাক মুখ ভাঙি যোৱাকে পিটন দিব পাৰোঁ মই বুজিছ তোক কিন্তু তেনে কিবা যদি কৰিবলৈ যাওঁ তহঁতৰ লগত মোৰ একো পাৰ্থক্য নাথাকিব তহঁত নীলাজ হ'ব পাৰ অসভ্য বৰ্বৰ হ'ব পাৰ কিন্তু মই তোমাৰ তললৈ নামিব নোৱাৰোঁ তাৰমানে এয়াও নহয় যে যিয়ে নীলাজ হ'বলৈ লাজ কৰে সি কেতিয়াও এজন নিম্ন অপৰাধী হ'ব নোৱাৰিব কাৰোবাক হানি খুচি নলাত পেলাই দিব নোৱাৰিব কাৰোবাক ডিঙি চেপি ধৰিব নোৱাৰিব কাম অন মিষ্টাৰ বেদান্ত এইবোৰ কথা কৈ বেলেগক ভয় দেখুৱাবা মোক নহয় মই জানো তুমি মোক কিয় এনেকৈ বাট আগুচি ধৰিছা আৰু কি কথা ক'বলৈ আহিছা সেইটোও মই জানো কিন্তু ক'বলৈ লাজ কৰিছা আৰু ক'ব নোৱাৰি আবুল তাবুল বলকিছা লাজ লগাটো স্বাভাৱিক নিজৰ ঘৈণীয়েকৰ কথা বেলেগৰ আগত পাতিবলৈ এনেও লাজ লাগে তাতে আকৌ পাতিবলগীয়া হৈছে কাৰ লগত যাৰ লগত তোমাতকৈ বেছি সময় কটায় তোমাৰ পৰিবাৰে লাজটো লাগিবই আৰু সঁচা কথাটো হ'ল ৰিম্পীৰ লগত মোৰ কলেজৰ দিনৰ পৰাই সম্পৰ্ক তাই মাক দেউতাকে জোৰ কৰি তোমাৰ লগত দিয়া দিছে অঁ তাই বিয়া হৈছে নহ'লে যে বাপেকৰ প্ৰপাৰ্টি নাপাব কিন্তু তাইৰ লাইফত তোমাৰ কাৰণে অলপো জেগা নাই গোটেইখিনি স্পেচ দখল কৰি ৰাখিছোঁ মই তুমি যিমানেই যি নকৰা কিয়
তাই লাইফত তুমি এনেকৈ থাকিব লাগিব। এটা দুৰ্বল, অসহায়, ষ্টুপিড হাজবেণ্ড হয়। জীয়াই থাকিবলৈ যদি ইচ্ছা আছে ৰাস্তাটো পাহৰি যাবি। আৰু যিমান সোনকালে পাহৰিবি সিমানে তহঁতৰ কাৰণে মংগল। কথাষাৰ তয়ো বুজি ল'বি আৰু ৰিম্পীকো বুজাই দিবি। হ'ব, বুজাই দিম। গিৰিয়েকে বুজালে নুবুজে যেতিয়া বুজোৱাৰ দায়িত্বটো প্ৰেমিকেই ল'ব লাগিব। এইবোৰ কৰি লাভ নাই বেদান্ত। ৰিম্পী সদায় মোৰ প্ৰেয়সী, প্ৰেয়সী হৈয়ে থাকিব। আৰু তুমি তাইক বিয়া কৰাইছা, তোমাৰ ৱাইফ হৈয়ে থাকিব। এইখিনি আণ্ডাৰষ্টেণ্ডিং আমাৰ তিনিওৰে থকাটো ভাল, তেতিয়া কাৰো কষ্ট নহয়। আহোঁ, ৰিম্পীয়ে ৱেইট কৰি আছে। বেয়াকৈ কাবৌ হৈ গৈছোঁ মই, বৰ বেয়াকৈ কান্দিবলৈ। হেপা ফুলুৱাই কান্দিবলৈ মন গৈছোঁ মোৰ। মৰিছিকা ৰঙেৰে, মৰিছিকা বেদান্ত, এই যা। এইবোৰ কি খাই আহিছে? তাতে কি হ'ল? তাই যদি খাব পাৰে মই কিয় নোৱাৰিম? হা, কিয় দেখুৱাব নোৱাৰিম তাইক যে মই অসহায়, দুৰ্বল, ষ্টুপিড হাজবেণ্ড নহয়? আঁতৰ চাওঁ, ৰ ৰ মা, ঐ মা, তই বৰ বেয়া ফচাই থৈ গ'লি অ মোক, তোৰ কাৰণে। তই দিয়া কথা ৰাখিবলৈ গৈ মই ছোৱালীজনীক বিয়া পাতিলোঁ। অনিন্দিতাৰ ওচৰত বিশ্বাসঘাতক হৈ গ'লো মই, ঠগ প্ৰবঞ্চক বনি গ'লো মই। ভাল পুতেক হ'ব নোৱাৰিলোঁ, ভাল প্ৰেমিক হ'ব নোৱাৰিলোঁ, নে মই ভাবিছিলোঁ ভাল গিৰিয়েক হ'ব পাৰিম, সেয়াও হ'ব নোৱাৰিলোঁ। তেনেহ'লে মই কি, হা, এটা বুৰ্বক, দুৰ্বল নপুংস? আজি গ'ল এফালা, এফালা। দাদা, এই ওচৰ চুবুৰীয়াই ঠিকে কয়, একো কাম নাই মোৰ, একো কাম নাই, হেল্পলেছ, ৱৰ্থলেছ।
বর ভাগর লাগিছে বর বেয়া কই কাবু হই গছু মই বর বেয়া কই কান্দি বলে হেপা ফুলে কান্দি বলে মন গছু মোর হেপা ফুলে Happy birthday. Thank you so much. Morisika